মনম ম্যাথস ক্লাসলৈ সকলোকে স্বাগতম জনাইছো আজি আমি পুনৰ আলোচনাৰ যি অধ্যায় 2 পৰিমিতি তাৰ ওপৰত আমি আজি আলোচনা কৰিম এতিয়াছো আমাৰ প্ৰথম যি প্ৰশ্ন তাত দিয়া আছে যে এখন বৰ্গাকাৰ খেতি পথাৰৰ কালি আমাক কিমান দিছে সোৱা 2000 বৰ্গমিটাৰ যদি হয় তেতিয়া হলে আমাক কি কৰিছে সোৱা পথাৰখনৰ যে পৰিসীমা কিমান হ'ব এটা সোৱা যদি আমাৰ বৰ্গ থাকে আমি যদি এটা বৰ্গ আকু সেই বৰ্গটোৰ আমাৰ কালি কিমান দিছে সোৱা 10000 আৰু বৰ্গৰ কালি আমি কেনেকৈ উলিয়াও সোৱা জি আমাৰ বাহু আছে এটো এটা যদি মই বাহু এটো এটা বাহু বৰ্গ হ'বলৈ হলে আমাৰ বাহু কৰাই সমান হ'ব লাগিব গতিকে আমাৰ কি হ'ব লাগিব বাহু পূৰণ বাহু হয় আৰু যদি আমাৰ পরিসীমা লাগে যদি আমাক পরিসীমা লাগে তেতিয়া আমি কি দৰে উলিয়াব পাৰো সোৱা সারি পূৰণ বাহু এটো হৈছে আমাৰ বৰ্গৰ সূত্ৰ এতিয়া সোৱা আমাক দিয়া আছে বৰ্গাকাৰ পথাৰখনৰ যি কালি যে বৰ্গাকাৰ পথাৰখনৰ কালি চোৱা কিমান দিয়া আছে আমাক 2000 বৰ্গ মিটাৰ এতিয়া চোৱা আমি কি দৰে উলিয়াম যে বাহু কালিক আমি কি কৰি দিম চোৱা হৰণ কৰি দিম এতিয়া আমি কি পাম যে বাহুৰ জোখ এতিয়া আমাৰ বাহুৰ জোখ কিমান হ'ব চোৱা ৰুট অভাৰ 10000 মিটার দেস ওয়া দুটা শূন্য মিলি পেলে আমা এটা শূন্য আহে যদি আমি বর্গমূল করু ঠিক এদরে এফল পাম দুটা শূন্য হবে গড়কে আমি কিমান পাম সোয়া 100 মিটার গড়কে আমি সোয়া যে জি আমা বর্গাকার পথার দিছিল তার আমি এটা বাহুর আমি যোগ সোয়া কিমান পাই গছুকে 100 মিটার এটাকে পরিসীমা কিমান হবো আমা এতিয়া পরিসীমা আমি কি কৈছো যে সারি পূরণ বাহুর জোখ গতিকে চোৱা মই যদি সারি পূরণ মই বাহুর জোখ কিমান পাইছো চোৱা 100 মিটার গতিকে সারি লগত যদি মই 100 পূরণ কৰো কিমান পাম চোৱা 400 মিটাৰ অৰ্থাৎ যি বৰ্গাকাৰ খেতি পথাৰ দিছিল তাৰ পৰিসীমা মোৰ হ'বগৈ 400 মিটাৰ গতিকে মোৰ অপচন কি হ'বগৈ অপচন যিটো ডি দিয়া আছে সেইটো হৈছে মোৰ ভাগৰ শুদ্ধ উত্তৰ ঠিক সেইদৰে নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যনটো দিয়া আছে আমাক যে আয়তাকাৰ চোতাল এখন আছে আমাৰ তাৰ দিক দিয়া আছে আমাৰ 30 মিটাৰ আৰু কালি আমাক দিয়া আছে কিমান চোৱা 600 বৰ্গ মিটাৰ আৰু আমাক কি দিছে চোৱা চোতালখনৰ পৰিসীমা আমাক কি গতিকে এতিয়া চোৱা তোমালোকে পাইছা যদি মোৰ হাতত এখন আয়তাকাৰ বস্তু আছে যদি মোৰ দিক হয় এইটো আৰু যদি মোৰ এইটো প্ৰস্থ হয় তেতিয়াহ'লে মোৰ ভাগৰ চোৱা কালি মই কিদৰে উলিয়াব পাৰো যে তেতিয়াহ'লে মোৰ কালি কেনেদৰে উলিয়াব পাৰো মই চোৱা দিক আৰু প্ৰস্থ মই কি কৰি দিব লাগিব পূৰণ কৰি দিব লাগিব আৰু যদি মোক পৰিসীমা লাগে তেতিয়াহ'লে চোৱা তেতিয়াহলে মই পরিসীমা কেনেকে পাম যে 2 পূরণ দিক যোগ প্রস্থ সদায় মনে রাখিবা যদি আমাক কালি লাগে কালি হলে আমার যি একক আহিব সেয়া আমার সদায় কি আহে যে বর্গ একক আর ইয়াত আমার অকল একক আহে সাপোজ যদি আমাক মিটার দিয়া থাকে তেতিয়াহলে আমি কালি হলে আমার কি লিখিব লাগিব যে বর্গ মিটার আর যদি প্রস্থ থাকে তেতিয়া তেতিয়াও যদি আমাক পরিসীমা ওলাব দিয়ে তাহলে আমি কি লিখিম যে অকল এককটো আমি লিখিম এতিয়া চোৱা আমাক দিয়া আছে যে আয়তাকাৰ চোতালৰ দিক কিমান দিছে আমাক চোৱা 30 মিটাৰ আৰু দিয়া আছে যে কালি
আৰু আৰু কালি সমান আমাক কিমান দিছে সোৱা 600 বৰ্গ মিটাৰ এতিয়া সোৱা আমাক দিক দিয়া আছে আৰু কালি দিয়া আছে আমি নাজানো কি প্ৰস্থ গতিকে আমি কি কৰিম প্ৰথম প্ৰথম আমি কি কৰিম প্ৰস্থটো উলিয়াই লম এতিয়া সোৱা আমি জানো যে আমি জানো যে আয়তৰ দিক পূৰণ প্ৰস্থ আমি সমান কি পাম সোৱা যে আয়তৰ কালি এতিয়া সোৱা আমাক আয়তৰ দিক দিয়া আছে 30 মিটাৰ গতিকে মই ইয়াত লিখি দিম যে 30 মিটাৰ পূৰণ প্ৰস্থটো আমাক নাইকিয়া আৰু আয়তৰ কালি আমাক দিয়া আছে সোৱা 600 বৰ্গ মিটাৰ গতিকে মোক প্ৰস্থ লাগে মই প্ৰস্থটো ৰাখি থম আৰু দিক যি আছে 30 মিটাৰ কি কৰি যাব মবা কৈ ফেলে ভৰণ হৈ গুছি যাব গতিকে মই প্ৰস্থ সমান কিমান পাম সোৱা 600 30 মিটাৰ এটা সোৱা 00 কাটি যাব 3 যদি মই হাতি খৰণ কৰো কিবা যাব সোৱা 20 বাৰ গতিকে মই কি পাই যামগে মই প্ৰস্থ পাই যামগৈ 20 মিটাৰ এতিয়া সোৱা আমি প্ৰস্থ পাই গলো আমাক লাগে সোৱা কি যে আয়ত সুতালখনৰ আমাক পৰিসীমা কিমান এতিয়া সোৱা আমি কি লিখিম যে এটাকে এতেকে সুতালখনৰ পৰিসীমা সমান কি হ'ব সোৱা যে 2 পূৰণ দিক যোগ প্ৰস্থ এতিয়া সোৱা 2 পূৰণ দিক মানে আমি কিমান দিছিলে সোৱা 30 মিটাৰ আৰু প্ৰস্থ আমি কিমান পাইছো সোৱা 20 মিটাৰ গতিকে 2 পূৰণ 20 লগত যদি মই 30 যোগ কৰিলো কিমান পাম সোৱা 50 মিটাৰ গতিকে 2 লগত যদি মই 50 পূৰণ কৰি আমি কিমান পাম সোৱা যে 100 মিটাৰ অৰ্থাৎ অপচন জি আমাৰ সি আছিল অপচন সি হৈছে আমাৰ শুদ্ধ উত্তৰ ঠিক এইদৰে এতিয়া সোৱা তাৰ পিছৰ যি প্ৰশ্ন তাত আমাক দিয়া আছে যে 9 সেন্টিমিটাৰ বাহু বিশিষ্ট বৰ্গৰ সমান কালিৰ এটা আয়তৰ আমাক কি দিয়া আছে সোৱা প্ৰস্থ দিয়া আছে যাৰ মান হৈছে আমাৰ 3 সেন্টিমিটাৰ আৰু আমাক কি উলিয়াব দিছে সোৱা আয়তটোৰ পৰিসীমা কিমান হ'ব আমাক সুধিছে এতিয়া সোৱা আমি কি কৰিম যে যিটো আমাৰ বৰ্গৰ কালি হ'ব আৰু আয়তৰ যি কালি হ'ব আমাক কি বুলি কৈছে সোৱা সমান বুলি কৈছে আমাক গতিকে সোৱা দিয়া আমি প্ৰথমতে উলিয়াই ল'ম কাৰ কালি উলিয়াই ল'ম সোৱা বৰ্গৰ কালি গতিকে আমাক দিয়া আছে এতিয়া সোৱা আমি লিখি ল'ম যে দিয়া আছে বৰ্গৰ টোৰ যে দিয়া আছে বৰ্গটোৰ বাহুৰ যোগ সমান চোৱা কিমান দিয়া আছে আমাক 9 সেন্টিমিটাৰ এতিয়া চোৱা বৰ্গটোৰ মূল কালি কি পাম আমি যেতিয়া আমি বাহু পূৰণ কৰি দিওঁ তেতিয়া আমি কি পাই যাম বৰ্গটোৰ কালি পাই যাম গতিকে মই কি কৰিম চোৱা বাহুৰ যোগ মানে কি আছে 9 গতিকে 9 পূৰণ 9 সেন্টিমিটাৰ গতিকে মই 9 নগুণ কিমান পাম চোৱা 81 সেন্টিমিটাৰ ঠিক সেইদৰে চোৱা যে আমাক কি দিছে যে আয়তটোৰ প্ৰস্থ দিয়া আছে আৰু আমাৰ লজিক কি দিছে যে বৰ্গৰ আৰু এতিয়া চোৱা যদি মোৰ এটা বৰ্গ থাকে চাপোজ এইটো ধৰি লওঁ এটা বৰ্গ বৰ্গক আমি কালি কেনেকৈ উলিয়াওঁ চোৱা যে বাহু আৰু বাহু পূৰণ ফল কাৰণ এইকেইটাক আমি কি বুলি কওঁ চোৱা বাহু বুলি কওঁ ঠিক সেইদৰে চোৱা যদি মোৰ এটা আয়ত থাকে গতিকে দিক আৰু যি প্ৰস্থ দিক আৰু যদি মই প্ৰস্থ পূৰণ কৰি দিওঁ তেতিয়াহ'লে মই কি পাই যাওঁ চোৱা যে আয়তটোৰ
কালি মই পাই যাম গদিকে প্রথমতে মু কি বলিব যে বাহু পূরণ বাহু সমান দিক পূরণ প্রস্থ তেসো আমি কি পাম যে আয়তটুর দিক পূরণ প্রস্থ সমান কি হব লাগিব আমাৰ বৰ্গটোৰ কালি কাৰণ আয়তৰ কালি আৰু আমাক সমান বৰ্গৰ কালি কি বুলি কৈছে সমান বুলি দিয়া আছে ওটিকে আয়তটো সোৱা দিক সমান আই দিয়া গলিকে আমি দিকটো উলাব লাগিব আৰু প্রস্থ মান সোৱা আমাক দিয়া আছে কিমান 3 আৰু বৰ্গৰ কালি দিয়া আছে আমাক 81 বৰ্গ সেন্টিমিটাৰ বৰ্গ সেন্টিমিটাৰ এতিয়া সোৱা আমি যেতিয়া দিকটো উলিয়াম কি কৰিব লাগিব 81 আমি কি কৰিম 3 দি পেলাই হরণ করিম এটা সব 3 এ যদি মই 81 হরণ করু কেবা যাব 3 দুগুণ 6 আর 3 7 গুণ 21 অর্থাৎ আমার কিমান পাম গেছোয়া 27 সেমি মিটার অর্থাৎ মই আয়তটো কি পাই গছো সোয়া দিক আৰু দিক জি দিক উলাব দিছিল দিক পাই গছো মই 27 আৰু প্রস্থ মই কি পাই গছো সোয়া 3 গদিকে মই যদি 27 আৰু 3 জি দিক আৰু প্রস্থ মান লম তেতিয়া মই কি পাই যাম সোয়া আয়তটোৰ পৰিসীমা পাই যাম এতিয়া সোয়া এটাকে আমি কি দিম যে আয়তটোৰ পৰিসীমা আয়তটো পৰিসীমা আমি কি পাইছো সোয়া 2 পূৰণ দিক যোগ প্রস্থ গতিকে দিক মানে মই কিমান পাইছিলো 27 আৰু প্রস্থ মুখ দিয়া আছে 3 সেমি মিটাৰ এতিয়া সোৱা যে 2 পূৰণ 27 লগত যদি মই 3 যোগ কৰো কিমান পাম সোৱা 30 সেমিমিটাৰ এককটো হ'ব মোৰ 30 সেমিমিটাৰ আৰু 2 লগত 3 পূৰণ কৰিলে মই কিমান পাম সোৱা 6 আৰু 0 পূৰণ কৰিলে 0 অৰ্থাৎ যদি মোৰ বাহুৰ যোগ 9 সেমিমিটাৰ হয় আৰু তাৰ আকৃতি যদি বৰ্গৰ কালিৰ সৈতে সমান হ'বলগীয়া হয় তেতিয়া হলে মোৰ অপচন জি বি আছিল তোমালোকৰ বি টো আমাৰ দিয়া আছিল সোৱা 60 সেমিমিটাৰ গতিকে আমাৰ যিটো শুদ্ধ উত্তৰ হ'ব সেইটো হ'ব তোমালোকৰ বি নেক্সট কোৱেশ্চনটো সোৱা নেক্সট কোৱেশ্চনটো আমাক দিয়া আছে যে এখন টেবুলৰ ওপৰত থকা ত্ৰিভুজাকৃতিৰ এখন আইনাৰ দাঁতি আৰু অনুৰূপ উচ্চতাৰ যোগ কমে কিমান দিছে সোৱা 120 সেমিমিটাৰ আৰু 80 সেন্টিমিটার যদি হয় তেতিয়া হলে আমাক কি কৈছে সোৱা ত্ৰিভুজটোৰ কালিৰ যোগ কিমান বুলি কৈছে এতিয়া সোৱা আমাক কি কৈছে সাপোজ এখন মোৰ টেবুল আছে এখন মই ধৰি লৈছো যে এখন এখন ভাগৰ টেবুল তাৰ ওপৰত মোৰ কি আছে এটা ত্ৰিভুজ এটা আছে ঠিক আছে আৰু ত্ৰিভুজটোৰ যি উচ্চতা সেই উচ্চতাটো আমাক কিমান বুলি কৈছে সোৱা 100 সৰি দাঁতি দাঁতি মিনছ হৈছে আমাৰ এই কাষটো এই কাষটো আমাক কিমান দিছে চোৱা 120 সেন্টিমিটাৰ বুলি কৈছে আৰু অনুৰূপ উচ্চতা মানে হৈছে এইডোখৰ পৰা এইডোখৰলৈকে গতিকে মোক এইডোখৰ পৰা এইডোখৰলৈকে মোক কিমান ওখ বুলি কৈছে ত্ৰিভুজটো চোৱা 80 সেন্টিমিটাৰ আৰু আমাক সুধিছে যে ত্ৰিভুজৰ কালি আমি কেনেকৈ উলিয়াম যে যি আমাৰ দাঁতি দিছে তাক আমি পূৰণ কৰি পেলাই কাৰ লগত পূৰণ কৰিম চোৱা যিটো আমাৰ অনুৰূপ উচ্চতা আৰু দাঁতি আছে তাক পূৰণ কৰি পেলাই আমি 2 দি পেলাই আমি কি কৰিম চোৱা হৰণ কৰি দিম এতিয়া চোৱা আমাক কি দিয়া আছে যে দিয়া আছে ত্ৰিভুজটোৰ ভূমি যোগ যে ত্ৰিভুজটোৰ আমাক কি দিয়া আছে চোৱা ভূমি যোগ আৰু দাঁতি যোগ একে বস্তু ভূমিৰ যোগ আমাক কিমান দি আছে চোৱা 120 সেন্টিমিটাৰ 120 সেন্টিমিটাৰ আৰু উচ্চতা উচ্চতা বা অনুৰূপ উচ্চতা একেটা বস্তুৱেই 80 সেন্টিমিটাৰ এতেকে আমি ত্ৰিভুজটোৰ কালি চোৱা কেনেকৈ উলিয়াম যে এতেকে এতেকে ত্ৰিভুজটো কালি আমি কি পাম যে 1/2 পূৰণ
120 পূৰণ 80 এককটো হ'ব আমাৰ কি হ'ব সোৱা বৰ্গ সেন্টিমিটাৰ এটা যদি 2 মই 12 কাটো কি হ'ব যাব সবা আৰু এটা আহিব শূন্য গৰিকে মই কি পাইছো সোৱা যে 60 পূৰণ 80 বর্গ সেন্টিমিটার আর 6 লগত 8 গুণ করে আমি কি পাম সোয়া 6 8 গুণ 48 আর কেটা শূন্য হইব আমা দুটা শূন্য বর্গ সেন্টিমিটার এটা সোয়া আমি 4800 আমা কোড আছে যে অপশন বি গটিকে আমা অপশন বি হবো আমা শুদ্ধ উত্তর নেক্সট কোশ্চন তো সোয়া নেক্সট কোশ্চন তো আমাক দিছে যে বৃত্তাকার সূত্রাল এখনর পরিধি জোখ আমাক দিয়া আছে সোয়া 174 মিটার আর আমাক কি দিছে কইছে সোয়া সূত্রালখনৰ আমাক কালি কিমান হব কইছে এটা সোয়া যদি আমাৰ বৃত্তাকার বস্তু থাকে বৃত্তাকার বস্তু সোয়া এটো আমাৰ এটা কেন্দ্র হয় আৰু এই দহৰ পৰা যদি আমি পৰিধি গেল আস্থান এটোক আমি কি বুলি কওঁ সোয়া ব্যাসার্ধ বুলি কওঁ ব্যাসার্ধ ব্যাসার্ধক আমি সোয়া আরডি যদি বুজাও তেতিয়া হলে মু ভাগ পরিধি কেনেকে উলিয়াম সোয়া যে পরিধি কারণ আমার সূত্র হব যে 2 পাই আর আর যদি আমাক কালি উলিয়াব লাগে তেতিয়া হলে আমার সূত্র হব কি সোয়া পাই আর স্কয়ার আমি পাই মানটোর 22/7 ধরিম অথবা আমি কিমান ধরিম সোয়া 3.14 লম এতিয়া সোয়া আমাক দিয়া আছে যে আমাক দিয়া আছে সূতালখনৰ পৰিধি 174 মিটাৰ এতিয়া চোৱা যদি মোৰ ব্যাসার্ধ আৰ হয় তেতিয়াহলে মোৰ পৰিধি আমি কেনেকৈ উলিয়াব পাৰো চোৱা 2 পাই আর সমান মো কিমান হবো সোয়া 174 মিটার গটিকে মই কি পাম 2 পাই মানে মই ধৰিম সোয়া 22/7 22/7 ইনটু আর সমান আমি কিমান পাম সোয়া 176 মিটার এটা সোয়া মোক আর লাগিব গটিকে মই আর টু থৈ দিম ইফালে থাকিলে সোয়া 176 ইনটু এটা সোয়া 2 টু যদি মো ইফালে যায় কিমান হৈ যাব সোয়া 1/2 হৈ যাব আৰু 22/7 আছে হেতু মো কিমান হ'ব সোয়া 7/22 হৈ যাব এটা সোয়া ইয়াক যদি মই কাটু 22 যদি ইয়াক কাটু কেবা যাব সোয়া 8 বাগান 8 গুণ 16 এবাৰ 17 গুণ 2 কাটিলে ইয়াক যাব 4 বা গৰিকে মো কিমান থাকিবগে সোয়া 4 আৰু 7 মিটাৰ গটিকে 4 আৰু 7 যদি মই পূৰণ কৰো কিমান পাম গৈছোৱা 28 মিটাৰ অৰ্থাৎ যিখন মোৰ সূতাল আছে সেই সূতালখনৰ মোৰ ব্যাসার্ধ কিমান আছে ছোৱা 28 মিটাৰ এতিয়া আমি কি উলিয়াম ছোৱা পৰিসীমা আমি পাই গলো গটিকে আমি কি উলিয়াম ছোৱা কালি উলিয়াম গটিকে আমি কি পাম যে সূতালখনৰ কালি এটা চোৱা সূতালৰ কালি আমি কেনেকৈ উলিয়াম পাই আৰু আৰ স্কুৱেৰ আমি কি কৰি দিম পাতিম গতিকে পাই মানে আমি লৈ ল'ম চোৱা 22/7 আৰ মানে আমি পাইছো কিমান চোৱা 28 গতিকে আমি কিমান লিখিম ইয়াত 28 পূৰণ 28 আৰু একক আমাক কি আহিব চোৱা বৰ্গ মিটাৰ গতিকে সাতে যদি মই ইয়াক কাটি দিওঁ কিবা যাব 7 × 4 = 28 গতিকে মোৰ থাকিবগে 22 × 4 × 28 বর্গ মিটার 22 লগত যদি মই 4 পূৰণ কৰো কিমান পাম সোৱা 88 আৰু ইফালে 8 গতিকে 2 4 6 2 4
6 4 গটিকে আমি কিমান পাম সোয়া যে 2 4 6 4 বর্গ মিটার অর্থাৎ আমার জি অপশন ডি আছে অপশন ডি হব আমার শুদ্ধ উত্তর ঠিক হেদরে নেক্সট কোশ্চনটো সোয়া নেক্সট কোশ্চনটো আমাক দিয়া আছে যে এখন কাহির কালি 616 বর্গ সেন্টিমিটার হলে কাহিখনৰ পরিসীমা আমাক কিমান দিয়া আছে এটা সোয়া আমাক দিয়া আছে যে আমাক দিয়া আছে সোয়া যে কাহিখনৰ কালি কালি কিমান দিয়া আছে সোয়া 616 বর্গ সেন্টিমিটার গটিকে কাহির কালি আমি কেনেকে উলিয়াম সোয়া পাই আর স্কয়ার টু সূত্র আছে গটিকে পাই আর স্কয়ার সমান কিমান হবো সোয়া 616 বর্গ সেন্টিমিটার গটিকে আমি সোয়া আর মানটো না জানো আমি রাখি থৈ দিম আর স্কয়ার ইকুয়াল টু আমি কিমান পাম সোয়া 616 ইনটু 1 বাই পাই এটা সোয়া এটা কথা যদি আমার পাই মানে যদি 22 বাই 7 হয় এই পাই টু যেটা মো 616 সাইডত গুছি যাব তাহলে মোক কিমান হ'ব সোয়া 1 বাই পাই গটিকে মোক কিমান হ'ব গৈ 7 বাই 22 গটিকে মোক কিমান মাল্টিপ্লাই হ'ব 7 বাই 22 বর্গ সেন্টিমিটার গটিকে আমি কম সোয়া 22 দি পেলে আমি কি কইম সোয়া 616 আমি কি কইছাম এটা হরণ কৰিছাম গটিকে দুবা দিলে মোক কিমান হ'ব 44 11 পা যদি মোৰ 4 যায় 7 আৰু ইফালে তোমাৰ সোৱা 5 থাকিলে 5 পা 4 গলে 1 আৰু ইফালে 6 নামি আৰু যদি মই 8 বা দিও 8 দুগুণ 16 সোৱা গলে কাটো 16 একে 17 অৰ্থাৎ 22 যদি মই 28 বা হৰণ কৰো তেতিয়া হলে মই কেবা যাব সোৱা 28 বার যাব গটিকে আমি কি পাম গৈ 28 পূৰণ 7 বৰ্গ সেন্টিমিটার গটিকে 28 লগত যদি মই 7 গুণ কৰোৱা 7 8 গুণ 56 6 7 গুণ 5 7 গুণ 14 হে পাছে 19 196 বৰ্গ এটা সোৱা আর স্কয়ার মানে মই কিমান পাছে সোৱা 196 গটিকে মই কি কাৰ মান উলিয়াব লাগিব সোৱা আৰৰ মানটো উলিয়াব লাগিব এটা সোৱা মই আর স্কয়ার মানে কিমান পাছে সোৱা 196 বৰ্গ সেন্টিমিটার তাকে মই আর কিমান বার হব রুট ওভার 196 এটা সোৱা আমি যদি 14 14 পূৰণ কৰো কিমান পাম 196 অৰ্থাৎ 14 14 পূৰণ কৰিলে মই কিমান পাম গৈ 196 অৰ্থাৎ মই জি ব্যাসার্ধ কি মান হ'ব কিমান 14 এটাকে মই কি উলিয়াম কাহিখনৰ পৰিসীমা এটাকে এটাকে কাহিখনৰ পরিসীমা আমি কেনেকে উলিয়াম সোয়া 2 পাই আর এটা সোয়া 2 পাই মানে হৈছে মোৰ ভাগত 22 বাই 7 আৰু আর মানে মই কিমান পাইছো সোয়া 14 14 সেন্টিমিটার এটা সোয়া হাতে ইয়াক কাটিলে কিবা যাব দুবার গতিকে আমাৰ ওপৰত থাকিব 2 ইনটু 22 ইনটু 2 সেন্টিমিটার এটা সোয়া 22 লগত যদি মই 2 পূৰণ কৰো পাম 44 আৰু 2 থাকিব গতিকে 88 সেন্টিমিটার অৰ্থাৎ অপশন সি হ'ব ভাগ শুদ্ধ উত্তৰ কাৰণ সি আমাৰ কিমান আছে উত্তৰটো 88 সেন্টিমিটার ঠিক সেইদৰে তোমালোকে নেক্সট কোৱেশ্চনটো সোৱা নেক্সট কোৱেশ্চনটো আমাক দিছে যে কোঠা এটাৰ এখন বেৰ আছে যাৰ জোখ আমাক দিয়া আছে সোৱা 4.5 মিটার আৰু 3.6 মিটার আৰু বেৰখনত কি আছে সোৱা এখন দুৱাৰ আছে যাৰ জোখ দিয়া আছে আমাক 2 আৰু 2 পূৰণ 1 মিটার এটা আমি কি কৰিব লাগে সোৱা ৰং লগাবৰ বাবে আমাৰ যিখন বেৰ থাকিব সেই বেৰখনক আমি কি কৰিব লাগিব সোৱা কালি ওলাব লাগিব এতিয়া সোৱা যদি ধৰি লওঁ মই এইটো এটা মোৰ ৰুম আছে ইয়াত
আৰু ৰুমটো জোখ মই হৈ লৈছো সোৱা এফলে হৈ লৈছো মই 4.5 মিটা আৰু এফলে হৈ লৈছো মই সোৱা সাপোজ 3.6 মিটা আৰু সোৱা ইয়াত এখন কি আছে সোৱা এখন দৰজা লগাব লাগে মই ইয়াত ইয়াত যদি মই এখন দৰজা লগাও দৰজাখন মই জোখ দিছে সোৱা 2 মিটা আৰু 1 মিটা গটিকে মই জি বাকি খালি থকা অংশ হে অংশটো মই কি কৰিব লাগিব রং লগাম আৰু রং লগাবৰ কাৰণে মই এই বাকি যি জায়গা আছে তাৰ কালি মুখ উলাব দিছে গটিকে মই কি কৰিম সোৱা প্ৰথমতে মোৰ যিখন বেৰ আছে বেৰখনৰ কালি পুৰা যদি মই দুৱাৰখনৰ কালি মই বিয়োগ কৰি দিওঁ তেতিয়া হলে মই কি পাই যাম রং লগাবৰ বাবে মোক যিখন ঠাই লাগিব সেইখিনি মই পাই যাম এতিয়া সোৱা কোঠাটোৰ বাবে সোৱা তেতিয়া সোৱা আমাক কি দিছে যে কোঠাটোৰ বেৰখনৰ যদি মই দিখ ধৰি লওঁ সাপোজ দিখ মই ধৰি লৈছো কিমান সোৱা যে 4.5 মিটাৰ আৰু প্ৰস্থ কিমান আছে সোৱা 3.6 মিটাৰ গতিকে মোক কোঠাটোৰ বেৰখনৰ কালি কিমান হ'ব এতেকে যে কোঠাটোৰ তেতিয়া সোৱা কোঠাটো মই বেৰখনৰ কালি কিমান পাম যে দিখ পূৰণ প্ৰস্থ গতিকে সোৱা দিখ মই পাইছো কিমান যে 4.5 মিটাৰ পূৰণ প্ৰস্থ মই পাইছো 3.6 মিটাৰ এতিয়া সোৱা 4.5 আৰু যদি মই 3.6 পূৰণ কৰোঁ মই কিমান পাম সোৱা 16.20 মিটাৰ মিটাৰ দুটা আছে গতিকে মোক কি হ'ব চোৱা বৰ্গ মিটাৰ গতিকে মই কি পাই গ'লো যে মোৰ যিটো ৰুম আছিল সেই ৰুমটোৰ যি বেৰা সেই বেৰখনৰ মই কি পাই গ'লো চোৱা কালি পাই গ'লো ঠিক সেইদৰে মই এতিয়া কি উলিয়াম চোৱা দুৱাৰখনৰ কালি গতিকে দুৱাৰৰ কালি কিমান হ'ব চোৱা যে 2.1 বৰ্গ মিটাৰ গতিকে 2 লগত 1 পূৰণ কৰিলে মই কিমান পাম 2 বৰ্গ মিটাৰকে চোৱা মোক কি লাগে যে ৰং লগাবৰ বাবে বেৰখনৰ কালি জোখ এতেকে মই কি পাম যে ৰং লগাবৰ বাবে যে ৰং লগাবৰ বাবে বেৰখনৰ কালি বেৰখনৰ কালি জোখ মই কি পাম চোৱা 16.20 বিয়োগ 2 আৰু মোৰ এককটো কি হ'ব চোৱা বৰ্গ মিটাৰ গতিকে 16.20 পৰা যদি মই 2 বিয়োগ কৰোঁ কিমান পাম চোৱা 14.20 বৰ্গ মিটাৰ আৰু আমাৰ যি আমাৰ ৰং লগাবৰ বাবে বাকী থকা অংশ সেই অংশটো আমাৰ কিমান হ'বগে চোৱা 14.20 বৰ্গ মিটাৰ নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যনটোত আমাক দিছে কি যে 4 চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা বৃত্তাকাৰ কাঠৰ টুকুৰাৰ পৰা যদি আমি 3 চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা বৃত্ত টুকুৰা কাটি উলিয়াওঁ তেতিয়াহ'লে আমাক কি সুধিছে চোৱা অৱশিষ্ট অংশৰ কালি কিমান সুধিছে এতিয়া চোৱা যদি মোৰ এটা বৃত্ত আছে ইয়াত ইয়াক মই ধৰিলোঁ কিমান যে এইডোখৰ হ'লে মোৰ 4 চেণ্টিমিটাৰ আছে 4 চেণ্টিমিটাৰ আৰু এটা সুধিছে যে একে ব্যাসাৰ্ধ অৰ্থাৎ আমাক কিমান কৈছে যে 3 আৰু এটা বৃত্ত আমাক কাটি ল'ব দিছে ধৰা 3 ধৰা এইকণৰ পৰা এইকণলৈ মোক কিমান আছে বুলি ধৰিলোঁ মই 3 চেণ্টিমিটাৰ এতিয়া চোৱা এই যিডোখৰ মই কালাৰ কৰি দিছোঁ সেই কালাৰ কৰি দিয়া অংশৰ আমাক কি কৰিব দিছে কালি কিমান হ'ব সুধিছে গতিকে আমি কিদৰে উলিয়াম চোৱা আমি প্ৰথমতে 4 চেণ্টিমিটাৰ যি ব্যাসাৰ্ধৰ বৃত্ত তাৰ আমি কি উলিয়াম কালি উলিয়াম এতিয়া চোৱা যে 4 চেণ্টিমিটাৰ যে 4 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্তটোৰ
কালি এটা সব কালি বিত্র কালি আমি কি পাইছিলু যে পাই আর স্কয়ার গটিকে পাই আর স্কয়ার হব পাই মানে আমি কিমান পাতিম সোয়া 22/7 ইনটু আর মানে কিমান আছে 4 স্কয়ার গটিকে 4 ইনটু 4 বর্গ সেন্টিমিটার গটিকে তলত আহিলে মু 7 22 লগত যদি মই 4 পূরণ কৰোছোৱা 88 আৰু এটা মই 4 আছে 732 3 32 35 গৰিম কিমান পাম ছোৱা 352 আৰু তলত থাকিলে মু 7 এটো হগল ভাগ যেটো 4 সেন্টিমিটাৰ বিয়া হাড়ৰ বৃত্ত গৰিকে মই এবা কিমান দিম ছোৱা 3 সেন্টিমিটাৰ বৃত্তটো উলিয়াম আকৌ যে ছোৱা যে আকৌ Ini sentimeter bitotul biakado. Ini sentimeter bitotul biakado. Soal mau kena kayak pam 22/7 into 3 into 3 borgo sentimeter. Budi ke tolot thakile mu khat 22 logo tini pon gule 66 atau tini 1 98 বর্গ সেন্টিমিটার সোয়া জিটু মু 4 সেন্টিমিটার আছিলে তার কারণে মই পালো 7 ভাগৰ 352 আৰু 3 সেন্টিমিটার ভিতৰটো কাৰণে মই কিমান পাইছো সোয়া 7 ভাগৰ 198 গটিকে মই ইয়াৰ পৰা যদি মই ইয়াক বিয়োগ কৰি দিও তেতিয়া মই কি পাই যাম সোয়া যে কাটি পেলোৱা যি টুকুৰাৰ অবশিষ্ট অংশৰ কালি হেয়া মই পাই যাম Reka misma kibam reka obohisto onkor kali, reka obohisto onkor kali mo kibam sua, mo 4 cm bitro ji biya khado asil tarmo kali pasilu sua dini ho bauno rot khat biu. আৰু যেটো 3 সেন্টিমিটাৰ আছিল কিটো পাইছিলো মই 198 ডলৰ 7 বৰ্গ সেন্টিমিটাৰ গটিকে সোৱা 7 352 পৰা যদি মই 198 12 5 গলে 4 5 এ গটিকে কিমান পামগে সোৱা 100 বর্গো সেন্টিমিটার যদি 7 মই এখন কইছোয়া 7 দুগুণ 14 7 দুগুণ 14 গটিকে মই কিমান পালো কইছোয়া 22 বর্গ সেন্টিমিটার অর্থাৎ অবশিষ্ট অংশৰ জি কালি হিয়া মই কিমান হবকে কইছোয়া 22 বর্গ সেন্টিমিটার